ফার্মাসীৰ পৰা ঔষধ ক্ৰয়ৰ পূৰ্বে সাৱধান হওক। দেশত বৃদ্ধি পাইছে ভুৱা ঔষধৰ ব্যৱসায়। বহুকেইবিধ জীৱনদায়িনী ঔষধৰ চলিছে নকল ব্যৱসায়। আপুনি গ্ৰহণ কৰা ঔষধবিধ প্ৰকৃত নে নকল কেনেকৈ গম পাব? চাওক আমাৰ এই প্ৰতিবেদন। দেশত দৈনিক বৃদ্ধি পাই আহিছে নকল ঔষধৰ ব্যৱসায়। আপুনি প্ৰায়ে আপোনাৰ লাগতিয়াল ঔষধবিধ ক্ৰয় কৰা দোকানখনতো বিক্ৰী হ'ব পাৰে ভুৱা ঔষধ। কিন্তু কেনেকৈ গম পাব আপোনাৰ ঔষধবিধ আচল নে নকল? চৰকাৰে শীঘ্ৰেই প্ৰৱৰ্তন কৰিব এক নতুন ব্যৱস্থা। দেশত সৰ্বাধিক হাৰত বিক্ৰী হোৱা ঔষধৰ ক্ষেত্ৰত চৰকাৰে প্ৰৱৰ্তন কৰিব ট্ৰেক এণ্ড ট্ৰেচ প্ৰণালী। আপুনি ব্যৱহাৰ কৰা ঔষধবিধত কোম্পানীসমূহে লগাব লাগিব এটা কিউআৰ কোড। সেই কিউআৰ কোডটো আপুনি আপোনাৰ মোবাইল ফোনৰ দ্বাৰা কৰিব পাৰিব স্কেন। তাৰ পাছতেই আপুনি নিৰ্ধাৰণ কৰিব পাৰিব যে আপুনি ক্ৰয় কৰা ঔষধবিধ আচল নে নকল। প্ৰথম পৰ্যায়ত কোম্পানীবোৰে 300টা সৰ্বাধিক বিক্ৰী হোৱা ঔষধৰ পেকেজিং লেবেলত বাৰকোড অথবা কিউআৰ কোড প্ৰিণ্ট কৰিব। চৰকাৰৰ এই সিদ্ধান্তক আপোনালোকে সমৰ্থন কৰেনে জনাওক আমাৰ কমেণ্ট বক্সত। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।